নমস্কাৰ মনোমানৱীসকল, আজি মোৰ থাম্বনেইলটো চাই গম পাইছে বৃহৎ নিযুক্তি আহিছে। 6028টা পদ কেৰাণী চাকৰিৰ বাবে অনলাইন এপ্লাই কৰিব পাৰিব। আৰু যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, ছাবস্ক্রাইব কৰিব। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টোৰ ইণ্টাৰেষ্টেড হয় চাকৰিৰ বাবে এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে ফুল ৱাচ কৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। BPS ক্লাৰ্ক ৰিক্ৰুইটমেণ্ট 2024 অনলাইন এপ্লাই ফৰ 6028টা পোষ্ট আছে, মানে চকীদাৰৰ বাবে 6128টা পোষ্ট আছে। আৰু IBPS ফুল ফৰ্মটো হৈছে ইনষ্টিটিউট অফ বেংকিং প্ৰফেচনেল ছিলেকশ্যন, আৰু লাষ্ট ডেট হৈছে 21/7/2024 লাষ্ট ডেটটো হ'ব। আৰু এপ্লাইটো কিন্তু আপোনালোকৰ অনলাইন কৰিব লাগিব, বুজি পাইছে? 21 তাৰিখলৈকে লাষ্ট ডেট থাকিব, আপোনালোকে এপ্লাই কৰি ল'ব। আৰু ইয়াত নেম অফ এক্সামিনেশ্যন IBPS CRP ক্লাৰ্ক XIB, আৰু নেম অফ পোষ্ট মানে ক্লাৰ্ক মানে চকীদাৰৰ বাবে। আৰু পোষ্টটো জানিলে কিমানটা আছে, 6128টা পোষ্ট আছে। আৰু ভেকেঞ্চি কিন্তু ষ্টেট ৱাইজ আছে, আপোনালোকৰ এতিয়া কোনটো মানে কোনটো ষ্টেটৰ হয় এইটো ষ্টেট ৱাইজ আছে। আমাৰ অসমৰ বাবে 75টা পোষ্ট আছে, 75টা মানে বেংক ৱাইজ ভেকেঞ্চি আছে। যে বেংক অফ ইণ্ডিয়াৰ আছে 2টা, কানাড়া বেংকত আছে 4টা, চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াত আছে 64টা, পঞ্জাৱ চেণ্ড বেংকত আছে 5টা। আৰু ইয়াত আপোনালোকৰ এজ লিমিটেডটো কিন্তু হ'ব 20 বছৰৰ পৰা 28 বছৰলৈকে। আৰু যদি আপোনালোকৰ কি হয়, কাষ্ট ৱাইজ হ'ব, যদি SC কাষ্ট হয় SC বা ST তেতিয়াহ'লে 5 বছৰ আৰু 28 বছৰৰ লগত যোগ হৈ যাব। আৰু যদি আপোনালোকৰ OBC হয় তেতিয়াহ'লে 3 বছৰ যোগ হ'ব। আৰু যদি PWD হয় তেতিয়াহ'লে এই 28 বছৰৰ লগত 10 বছৰ প্লাছ হ'ব, বুজি পাইছে? 10 বছৰ হ'লে কিমান হ'ব, 38 বছৰলৈকে PWD যদি কেণ্ডিডেট থাকে তেতিয়াহ'লে কৰি এপ্লাই কৰিব পাৰিব। আৰু ইয়াত আপোনালোকৰ কোৱালিফিকেশ্যনটো কিন্তু লাগিব, BA পাছ হ'ব লাগিব, মেজৰ থাকিলেও কোনো কথা নাই, BA BCOM থাকিলেই হ'ব, এপ্লাই কৰিব পাৰিব। আৰু ইয়াত আপোনালোকৰ মানে গ্ৰেজুৱেশ্যন কমপ্লিট হ'ব লাগিব তেতিয়া এপ্লাই কৰিব পাৰিব। আৰু ইয়াত কম্পিউটাৰ চাৰ্টিফিকেটটো লাগিব, যদি আপোনালোকৰ যদি 3 মাহৰ চাৰ্টিফিকেট আছে হ'ব, আৰু যদি 6 মাহৰ আছে হ'ব, মানে 3 মাহ 6 মাহৰ থাকিব লাগিব, কম্পিউটাৰ চাৰ্টিফিকেটটো থাকিব লাগিব, কম্পিউটাৰ জানিব লাগিব। তাৰপিছত আপোনালোকৰ কি হ'ব, ষ্টেট ৱাইজ যদি মানে যিকোনো ষ্টেট ৱাইজ যদি হেৰি থাকে, চাকৰি থাকে, তেতিয়াহ'লে আমাৰ অসমৰ হ'লে অসমীয়া ভাষাটো প্ৰপাৰ ভালকৈ জানিব লাগিব, অসমীয়া ভাষাটো জানিব লাগিব, মানে তেতিয়াহে আপোনালোকৰ এই চাকৰিটো পাব, মানে অসমীয়া ভাষাটো বাধ্যতামূলক জানিব লাগিব যদি অসমত আছে। মানে ষ্টেট ৱাইজ যিকোনো ষ্টেটত আপুনি যদি বেলেগ জেগাৰ হয়, বেলেগ জেগাৰ যদি মানে বেলেগ ষ্টেটত যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে, বা বেলেগ ষ্টেটৰ যদি আপোনালোকে হয়, তেতিয়াহ'লে যিটো ষ্টেট মানে হেৰি আছে, যিটো ষ্টেটত থাকিব সেইটো ষ্টেটৰ কি হ'ব লাগিব, ভাষাটো পূৰা জানিব লাগিব। আমাৰ হ'ল অসমৰ ভাষাটো অসমীয়া জানিব লাগিব। এপ্লিকেশ্যন ফিজটো হ'ব SC ST PWD আছে 175 হ'ব এইয়া ফিজটো, মানে এপ্লিকেশ্যন ফিজটো। আৰু যদি আদাৰ্ছ হয় মানে OBC হয়, যদি OBC বা জেনেৰেল যদি হয় তেতিয়াহ'লে কি ক'ব লাগিব, হ'ব লাগিব 850 টকা পে' কৰিব লাগিব। আৰু এই পে'টো কি কৰিব লাগিব, কেনেকৈ কৰিব লাগিব, অনলাইন কৰিব লাগিব, ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড, ইণ্টাৰনেট বেংকিং তেনেকৈ কৰিব লাগিব, বা মোবাইল ৱালেট দি এই পে'মেণ্টটো কৰিব লাগিব। আৰু এই এপ্লাইটো যে কৰিব তেতিয়াহ'লে আপোনালোকে ক'ত গৈ কৰিব, ইয়াত অফিচিয়েল যিটো লিংক আছে, ৱেবছাইট আছে IBPS ৰিকুৱাৰমেণ্ট এপ্লাই অনলাইন, মানে অনলাইন গৈ পেলাই আপোনালোকে এই প্ৰথমতে ইউজাৰ নেমটো মানে হেৰি কৰিব, লগ ইন কৰিব, নিউ এটা ৰেজিষ্ট্ৰেশ্যন কৰিব, কৰি পেলাই আপোনালোকে কি কৰিব, এপ্লাইটো কৰি ল'ব পাৰিব। আশা কৰোঁ মোৰ ভিডিঅ'ৰ গোটেইখিনি কথা বুজি পাইছে। মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।